আজি মানুহৰ মন বেয়া, দুৰ্গা পূজাৰ বতৰত আমি আজি মোহৰ গাড়ীত আহিছোঁ, মানুহৰতো মোহৰ গাড়ীত আহিবও মানুহে পৰা নাই, কাৰণ মানুহৰ মনবিলাক একদম বেয়া, মানুহৰ হাতত টকা পইচা নাই, ঘৰত আজি আপোনাৰ ল'ৰা ছোৱালীক কাপোৰ এটা দিব পৰা নাই, আজি এই পূজাৰ বতৰত এটাৰ পিছত এটা বস্তুৰ দাম বঢ়াই দিছে, পেট্ৰলৰ দাম চেঞ্চুৰী পাৰ হৈছে, ডিজেলৰ দাম চেঞ্চুৰী পাৰ হৈছে, ৰন্ধন গেছ আকাশলংঘী হৈছে, খোৱা তেলৰ দাম 170 টকা আছিল, আজি 225 টকা হৈছে। সেইকাৰণে আমি কৈছোঁ যে এই সময়খিনিত ৰাইজৰ লগত আমি আছোঁ, তেওঁলোকে হেলিকপ্টাৰত আছে চৰকাৰ পক্ষ, যিসকলে এই বস্তুৰ দাম কমাব পাৰে সেইসকল আজি আপোনাৰ আকাশত আছে, সেইকাৰণে মাটিত নামিবৰ কাৰণে তেখেতসকলক আমি আহ্বান জনাইছোঁ। মানুহৰ যি দুৰ্গতি, সেই দুৰ্গতিৰ বিষয়ে বুজ ল'বৰ কাৰণে আমি মুখ্যমন্ত্ৰী প্ৰমুখ্যে আজি আমাৰ মন্ত্ৰীবৰ্গ চৰকাৰক অনুৰোধ কৰিছোঁ, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেন্দ্ৰক দুখটো দি যে কেন্দ্ৰইহে পেট্ৰল ডিজেলৰ দাম বঢ়ায়, খোৱা তেলৰ বৰ্ধিত দাম তেওঁলোকে কেন্দ্ৰৰ গাত ঠেলি দি তেওঁলোকে আজি নিৰাপদ দূৰত্বত থাকিব বিচাৰিছে। কওক যে আজি কেন্দ্ৰৰ কাৰণে আমাৰ আজি পেট্ৰল ডিজেলৰ দাম বাঢ়িছে, তেলৰ দাম বাঢ়িছে, সেয়েহে ৰাইজৰ পক্ষত আমি থাকি ৰাইজক এই সময়খিনিত একেলগে থাকি ৰাইজে যাতে তাৰ সকাহ পায় তাৰ কাৰণে আমি আজি এক বাৰ্তা দিবৰ কাৰণে আজি আমি গোসাঁইগাঁৱলৈ আহি এই পূজাৰ বতৰত আমি মোহৰ গাড়ীৰে মণ্ডপে মণ্ডপে ভূপেন বৰা ডাঙৰীয়াৰ নেতৃত্বত, জুৱেল তৰগল ডাঙৰীয়াৰ নেতৃত্বত আমি আহিছোঁ। যিটো সময়ত আকাশলংঘী মূল্যবৃদ্ধিয়ে প্ৰত্যেকটো বস্তুৰ দাম বঢ়াৰ পিছত অসমৰ মানুহৰ জীৱন আৰু জীৱিকাৰ কাৰণে এটা ব্যাপক ভাবুকি আহিছে, তেনেকুৱা সময়ত ৰাইজে আশা কৰিছিল যে পূজাৰ বতৰ বুলি হ'লেও ৰাইজক এটা সকাহ দিব, কিন্তু ৰাইজৰ এই জীৱনজোৰা সমস্যাৰ সময়ত বিজেপি দলৰ নেতা মন্ত্ৰীসকলে ৰাইজক মূল্যবৃদ্ধিৰ পৰা সকাহ দিয়াৰ সান্ত্বনা দিয়াৰ বিপৰীতে যিধৰণৰ উপলুঙ্গাসূচক মন্তব্য কৰিছে, এজন শ্ৰমিকৰ ঘৰৰ পৰা গৈ কেন্দ্ৰীয় মন্ত্ৰী হোৱা মোদী চৰকাৰৰ মন্ত্ৰীয়ে অসমৰ ৰাইজক কৈছে যে আমিতো 100 টকা লিটাৰ পানীয়ে খাওঁ, গতিকে 100 টকা লিটাৰ পানী খোৱা মন্ত্ৰীয়ে, 100 টকা লিটাৰ পানী খোৱা দলটোৱে কেনেকৈ সাধাৰণ মানুহে 100 টকাত ডিজেল পেট্ৰল ভৰাবলগীয়া হোৱাৰ কাৰণে কি সমস্যা হয় তেওঁলোকে বুজি নাপায়। কাৰণ আজি পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিটোৰ কাৰণে আমি কিয় প্ৰতিবাদ কৰিছোঁ? কাৰণ পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধি হোৱাৰ লগে লগে গাড়ী ভাড়া বাঢ়িব, গাড়ী ভাড়া বঢ়াৰ লগে লগে নিত্য ব্যৱহাৰ্য শাক পাচলিৰ পৰা আৰম্ভ কৰি দালি, মিঠাতেল, কাচিন তেল, পিঁয়াজৰ পৰা আৰম্ভ কৰি প্ৰত্যেকটো বস্তুৰ দাম বাঢ়িব। কাৰণ কমিউনিকেশ্যন যিটো ফেয়াৰ, যিটো যাতায়তী খৰচ বৃদ্ধি পাব, বৃদ্ধি পোৱাৰ লগে লগে দৈনন্দিন জীৱনৰ লগত জড়িত প্ৰত্যেকটো সম্পদৰ দাম বাঢ়িব, আৰু সেই কথাবিলাকৰ বিৰুদ্ধে এই বিজেপিয়ে এসময়ত আন্দোলন কৰিছিলে। তেওঁলোকে কৈছিলে যে বহুত হুই মেহেংগাই কি মাৰ অব কি বাৰ বিজেপি চৰকাৰ, মোদী ডাঙৰীয়াই গোটেই অসমত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ভাষণ দিছিলে যে কংগ্ৰেছৰ দিনত বয় বস্তুৰ দামে আকাশত লাগিছেগৈ, বিজেপি চৰকাৰ আহিলে বয় বস্তুৰ দাম মাটিত নমাই দিব, আমাৰ দিনত যিটো গেছ চিলিণ্ডাৰ মূল্য 440 টকা আছিলে আজি সেই মূল্য আজি 1000 টকা পাৰ কৰিলে, আজি আন্তঃৰাষ্ট্ৰীয় বজাৰত এই কি কয় ক্ৰুড অইলৰ মূল্য যিটো সময়ত হ্ৰাস পাইছে সেইটো সময়ত অসমত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি পাইছে। আৰু ৰাইজে যেতিয়া এই কথাবিলাকৰ প্ৰশ্ন উত্থাপন কৰে তেতিয়া মুখ্যমন্ত্ৰীয়ে কয় যে ভাৰতবৰ্ষৰ বেলেগ ৰাজ্যতকৈ ইয়াত দাম কম, ভাৰতবৰ্ষৰ বেলেগ ৰাজ্যতকৈ ইয়াত দাম কম, আৰু এজনে কৈছে বিজেপিৰ এম পি যে আগতেও 100 টকা লিটাৰ পেট্ৰল কিনিছিলে, এজনে কৈছে দাম বাঢ়িছে কি হ'ল আপোনালোকৰ, আপোনালোকে চাইকেল লৈ ঘূৰি ফুৰক, আপোনালোকে খোজকাঢ়ি ঘূৰি ফুৰক, আমিতো 100 টকা লিটাৰ পানী খাই আছোঁ। গতিকে এওঁলোক এতিয়া এই পৃথিৱীত তেওঁলোকৰ ভৰি নাই, এওঁলোক স্বৰ্গৰ পৰা নামি অহা দেৱদূত, এওঁলোকে ভাবিছে যে এইখিনি মৰতত থকা মানুহ আৰু আমি ৰাইজৰ দ্বাৰা নিৰ্বাচিত হোৱা দেৱদূত, গতিকে দেৱদূতসকলৰ এতিয়া মতিভ্ৰম হৈছে, আৰু মতিভ্ৰম যেতিয়া ৰজাঘৰীয়া মানুহৰ হ'ব ৰাইজৰ বিপদ আসন্ন। সেইকাৰণে মতিভ্ৰম হোৱা মানুহক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আমি আজি গোসাঁইগাঁও সমষ্টিৰ পূজা ঘৰে ঘৰে প্ৰাৰ্থনা জনাইছোঁ যাতে আমাৰ জুৱেল টুডু ডাঙৰীয়াক জয় কৰাৰ জৰিয়তে, নিৰ্বাচনত যাতে জয়যুক্ত কৰাৰ জৰিয়তে এই বিজেপিক এটা শিকনি, এটা ৱাৰ্ণিং অসমৰ ৰাইজৰ হৈ গোসাঁইগাঁও মানুহে দিয়াৰ সময় আহিছে। আৰু মোৰ বিশ্বাস যে এইবাৰ গোসাঁইগাঁও সমষ্টিৰ মানুহে এই বিজেপিক এশিকনি দিব, কাৰণ এজন বিশিষ্ট সমাজকৰ্মী, এই অঞ্চলৰ জনপ্ৰিয় নেতা জুৱেল টুডু ডাঙৰীয়াক সকলোৱে ভালকৈ জানে, এজন শ্ৰমজীৱী ব্যক্তি, সৰ্বসাধাৰণ ৰাইজৰ লগত বিপদে আপদে জড়িত থকা ব্যক্তি, তেনেকুৱা এজন ব্যক্তিক আমি আগবঢ়াই দিছোঁ। তেখেতক জয়ৰ জৰিয়তে অসম বিধানসভাত বিৰোধী শক্তিশালী হ'বৰ কাৰণে, অসম বিধানসভাত বিৰোধীয়ে যাতে এই মূৰে ভূঁই খোৱা চৰকাৰখনৰ বিৰুদ্ধে এখন শক্তিশালী যুঁজ দিব পাৰে তাৰ কাৰণে ৰাইজে আশীৰ্বাদ দিব বুলি আমি মা দুৰ্গাৰ শ্ৰীচৰণত প্ৰাৰ্থনা জনাবলৈ আজি মোহৰ গাড়ীয়ে যাত্ৰা আৰম্ভ কৰিছোঁ। এওঁলোকে গোটেই ভাৰতবৰ্ষখনক
হিন্দু রাষ্ট্র বনাম বলে কই হিন্দু বড় ভাই ভাই সকলক দুই ভাগ করেছে, কোচ রাজবংশী ভাই সকলক দুই ভাগ করেছে। সেইকাৰণে গোসানীর ওসর আইসু এনে তেওঁলোকৰ চতুরালি বন করক আর তেওঁলোকক সুমতি দিয়ক, সেইকাৰণে মার ওসর সেবা জানাব আছে। বিটিআর চুক্তি যেটা করেছে এইটো মেইনলি আমি যেটা মানে সুস্থ সবল মানুষে অলপ বিবেক বিবেচনা দিয়ে যদি চিন্তা করে এইটো বিটিআর মানে কি বিটিইডিটো ধ্বংস করার একটা মানে সিহতে একটা সিদ্ধান্ত লৈছে। বুঝছে আগতে যেনেকে ধরক হাগ্রামা মহিলারিয়ে বিটিইডিত যেনেকে শাসন ভার চলাইছিল খুব উন্নত, কংগ্রেস সরকারের লগত লিঙ্ক আছিল, তেতিয়া হয়তো বহুত গুণে উন্নত ধরনের কাম কাজ করেছিল। বর্তমান কি কাম হয়েছে আপনাদের দেখা কার্যকালত আপনি সেই বস্তু দেখা নাই নাকি? নাই নাই, কোনো ধরনের উন্নয়নশীল মানে উন্নত কাম তেনেকুৱা দেখা নাই। আমি ব্যতিক্রমীর উপর ওলা নাই, অসমৰ পরিস্থিতি এটা ব্যতিক্রম। অসমৰ মানুহে আশা কৰিছিলে যে এখন সভ্যতার যুঁজ হব, মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় অসমৰ মানুহক আহ্বান জানাইছিলে এখন সভ্যতার যুঁজ বলে। এতিয়া সভ্যতার যুঁজ মানে আমি মুখ্যমন্ত্রী ডাঙরিয়া সুধিব বিচাৰিছো যে মৃতদেহৰ ওপৰত জাপ মৰাটো সভ্যতার যুঁজ নেকি, মৃতদেহৰ ওপৰত জপিওৱাটো সভ্যতার যুঁজ নেকি, নাও ডুবি যে তিনিগৰাকী মানুহ ঢুকালে এইটো সভ্যতার যুঁজ নেকি, মিজোরাম সীমান্তত যে ছগৰাকী অসমীয়া শহীদ হল এইটো সভ্যতার যুঁজ নেকি, আপোনাৰ বিজেপিৰ সভাপতিয়ে সাংবাদিকসকলক যে খোজকাঢ়ি ঘূৰিবলৈ কৈছে, ল'ৰা ছোৱালীবিলাকক যে মটৰচাইকেলৰ তিনিটাকে উঠিবলৈ কৈছে, এইখন সভ্যতার যুঁজৰ কাৰণে আমি বিজেপি চৰকাৰ আনিছিলোঁ নেকি? তেওঁলোকে যে কৈছিলে বহুত হুই মেহেংগাই কি মাৰ অফ কি বাৰ বিজেপি চৰকাৰ, এই মেহেংগাই মাৰৰ পৰা ৰক্ষা পাবৰ কাৰণেহে ৰাইজে বিজেপিক আনিছিলে। এতিয়া যেতিয়া তেলৰ দাম 100 টকা বাঢ়ি গ'ল, পেট্ৰল ডিজেলৰ 100 টকা পাৰ হ'ল, ৰাইজে যেতিয়া কথাটো প্ৰশ্ন উত্থাপন কৰিলে তেতিয়া আপোনাৰ মন্ত্ৰীয়ে কি বুলি ক'লে যে আমিতো 100 টকা লিটাৰ পানী খাওঁ, আমিতো ইয়াত কোনোবা আছে নেকি, আপোনালোকে খাই পাইছে নেকি 100 টকা লিটাৰ পানী, আপোনালোকে পাইছে নেকি কোনোবাই খায়? আমিতো অসমত ক'তো বেলেগ মানুহ লগ পোৱা নাই যোনে 100 টকা লিটাৰ পানী খায়, বিজেপিবিলাকহে খায়। গতিকে 100 লিটাৰ পানী খোৱা বিজেপিয়ে অসমৰ সৰ্বসাধাৰণ মানুহৰ জীৱন আৰু জীৱিকালে এই মূল্যবৃদ্ধিয়ে কি ভাবুকি আনিছে, তেওঁলোকৰ জীৱন ধাৰণৰ মানদণ্ড কেনেকৈ আজি তাহি মধুসূদন দেখিছে, এই কথা বিজেপিয়ে উপলব্ধি কৰিব নোৱাৰে। সেইকাৰণে বিজেপিৰ এই নেতাসকলৰ চকু মেল খুৱাবৰ কাৰণে তেওঁলোকৰ যে মতিভ্ৰম হৈছে, এই মতিভ্ৰমী বিজেপি নেতাবিলাকক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে, তেওঁলোকক মনত পেলাই দিবৰ কাৰণে আজি আমি মোহৰ গাড়ীৰে দুৰ্গা পূজা চাবলৈ ওলাইছোঁ।